Nauga ba Guwahatit korok dogpoka kandor bisar prokriya. Hakik Nauga ba Guwahati loyanile ami khurekhadim. E montebo Jiten Dottor. আমি কৈছো যে নিরুৎপলৰ অভিজিতৰ বিচাৰ প্ৰক্ৰিয়াটো নগাঁও বা গুৱাহাটীলৈ লৈ আনক কাৰণ নগাঁও বা গুৱাহাটী অত্যন্ত নিৰাপদ বুলি আমি অনুভৱ কৰিছো সাক্ষীসকলৰ ক্ষেত্ৰত যদি ইয়াত বিচাৰ প্ৰক্ৰিয়া চলে তেতিয়া সাক্ষীয়ে নিৰাপদে সাক্ষী প্ৰদান কৰিব পাৰিব আৰু সাক্ষী প্ৰদান কৰিলে তেওঁলোক অভিযুক্তই শাস্তি পাবৰ কাৰণে বাধ্য সচেতন শিল্পী সমাজ অসমৰ আহ্বানত নিলোৎপল দাস আৰু অভিজিত নাথৰ হত্যাৰ ন্যায় বিচাৰি দেওবাৰে মহানগৰীত অনুষ্ঠিত হয় সজাগতামূলক সভা সানমাৰীৰ অসম অভিযান্ত্ৰিক প্ৰতিষ্ঠান খেলপথাৰত অভিনীলৰ হত্যাৰ ন্যায় বিচাৰি সংগ্ৰহ কৰা হয় গণস্বাক্ষৰ আৰু মতামত সভাত উপস্থিত থাকি অভিনেতা ৰাজীৱ গ্ৰয়ে ক'লে অভিনীলৰ স্মৃতিত 8 জুনৰ দিনটোত পালন কৰক অন্ধবিশ্বাস বিৰোধী দিন হিচাপে মই বিচাৰো 8 জুন তাৰিখটো আমি অন্ধবিশ্বাস বিৰোধী দিন হিচাপে পালন কৰিব নোৱাৰো নেকি মই এটা জাষ্ট সাজেশ্যন যদি পাৰে খুবেই ভাল হয় সেই দিনটো আমি সদায় সমগ্ৰ অসমতে আমি 8 জুন তাৰিখটো তেওঁলোকৰ মৃত্যুবাৰ্ষিকী আমি দিবস হিচাপে যদি পালন কৰিব পাৰোঁ কিন্তু অন্ধবিশ্বাস বিৰোধী দিন বুলি থাকি যদি ৰাখোঁ তেতিয়া যদি ৰাখোঁ তেতিয়া আমি হয়তো আমি সকলো অসমবাসীটো আমি মনত ৰাখিব পাৰিম অসমৰ সাংস্কৃতিক জগতৰ কেইবাগৰাকীও শিল্পীৰ উপস্থিতিত অনুষ্ঠিত সভাত নীলোৎপলৰ জ্যেষ্ঠ ভগ্নী আৰু বয়েকেও অংশগ্ৰহণ কৰে আশা কৰিছো ইয়াতেই সমবেদনা জ্ঞাপনতেই গোটেই কথাটো শেষ হৈ যাতে নাযায় নিজ ঠাইতে এনেকুৱা অৱস্থা হোৱাটো আমি কল্পনাও কৰিব নোৱাৰো দোষীয়ে যাতে উচিত শিক্ষা পায় এনেকুৱা কাণ্ড এনেকুৱা ঘটনা আৰু যাতে নহয় তাৰ কাৰণে সকলোৱে গাত বান্ধি লগ লাগি আগুৱাই ৰখাটোৱে বিচাৰিছো অভিনীলৰ পৰণত দেওবাৰে হাতীগাঁও লিটল ফ্লাৱাৰ বিদ্যালয়ত অনুষ্ঠিত হয় সৰ্বধৰ্ম প্ৰাৰ্থনা সভা অভিনীলক সুঁৱৰী ছাত্ৰ ছাত্ৰীৰ মাজত অনুষ্ঠিত হয় চিত্ৰাংকন প্ৰতিযোগিতা 2004 চনত লিটল ফ্লাৱাৰ বিদ্যালয়ৰ পৰাই মেট্ৰিক পাছ কৰিছিল অভিজিত নাথে অভিজিতৰ সহপাঠীসকলে আয়োজন কৰা অনুষ্ঠানটোত উপস্থিত থাকে অভিনেত্ৰী চেতনা দাস আৰু ডি জে ব্ৰাহ্মেন লিটল ফ্লাৱাৰ প্ৰাক্তন ছাত্ৰসকলে 8 জুনৰ দিনটোত প্ৰতি বছৰে চিত্ৰাংকন প্ৰতিযোগিতাৰ আয়োজন কৰি সোঁৱৰণ কৰিব অভিনীলক কেমেৰাত নৃত্য দেখা নিতুল কৃষ্ণৰ সহযোগত মৌচুমী শৰ্মা বৰুৱা আৰু গুঞ্জন কলিতা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট